নমস্কাৰ সকলোকে মই প্ৰাচুৰ্য সকলোকে স্বাগতম জনাইছোঁ এইটো ইউনিভাৰ্চিটি গাইড ইউটিউব চেনেললৈ তো আজি মই তেজপুৰ ইউনিভাৰ্চিটি আহিছিলোঁ আৰু তেজপুৰ ইউনিভাৰ্চিটিত এটা বিশেষ ভিডিঅ' বনাব গৈ আছোঁ বৰ্তমান মেথছ ডিপাৰ্টমেণ্টৰ তো সত্যপ্ৰতিম দাস মেথছ ডিপাৰ্টমেণ্টৰ ছেকেণ্ড ইয়াৰ এজন ষ্টুডেণ্ট হয় 4th ছেমিষ্টাৰৰ তো আজি এই ভিডিঅ'টোত টোটেলি মেথছ ডিপাৰ্টমেণ্টৰ বিষয়ে আমি ডিছকাছ কৰিম গুৱাহাটী ডিব্ৰুগড় কটন বা আমাৰ তেজপুৰ ইউনিভাৰ্চিটি CUET ইটছ এণ্ড এভৰিথিং সকলোৱে যিমানখিনি ডাউট আছে চব ক্লিয়াৰ হৈ যাব আজি এই ভিডিঅ'টো তো ফাৰ্ষ্ট অফ অল সত্যপ্ৰতিম তোমাক বহুত স্বাগতম জনাইছোঁ আৰু ভাল লাগিল তোমাক লগ পাই পেলাই তো এতিয়া মই সত্যপ্ৰতিমৰ কথা যদি ক'ব বিচাৰোঁ সত্যপ্ৰতিম এজন তেজপুৰ ইউনিভাৰ্চিটি ষ্টুডেণ্টৰ লগতে 2023 গুৱাহাটী আৰু কটনৰ এণ্ট্ৰেঞ্চ ক্ৰেক কৰিব সক্ষম হৈছিলে উইথ তেজপুৰ ইউনিভাৰ্চিটি যিটো এণ্ট্ৰেঞ্চ এক্সাম হয় TUEE সেইটো এণ্ট্ৰেঞ্চ ক্ৰেক কৰিব সক্ষম হৈছিলে আৰু বৰ্তমান তেজপুৰ ইউনিভাৰ্চিটিত সত্যপ্ৰতিমে পঢ়ি আছে তেতিয়া ফাৰ্ষ্ট অফ অল তোমাক যদি কওঁ তেজপুৰ ইউনিভাৰ্চিটিত তোমাৰ মেথছ ডিপাৰ্টমেণ্টটো কেনেকুৱা তুমি এক্সপিৰিয়েঞ্চ এটা 2 বছৰ তোমাৰ কমপ্লিট হ'বই কেনেকুৱা টাইপৰ তুমি এক্সপিৰিয়েঞ্চ পাইছা এণ্ড উইথ ডেট ইয়ৰ হোষ্টেল এণ্ড গোটেই হ'ল ইউনিভাৰ্চিটিখনৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা হৈছে তোমাৰ ফাৰ্ষ্টতেতো লাইক আমাৰ ডিপাৰ্টমেণ্টটো একাডেমিক্সৰ ক্ষেত্ৰত বহুতেই ভাল লাইক চব টিচাৰ্ছবোৰো বহুত এনকাৰেজিং হয় পঢ়া শুনাৰ ক্ষেত্ৰত মানে বহুতেই ভাল এণ্ড তেজপুৰ ইউনিভাৰ্চিটি এক্সপিৰিয়েঞ্চ ইউনিভাৰ্চিটি কেম্পাছটো বহুত ধুনীয়া হোষ্টেলবিলাকো মানে ফাৰ্ষ্টতে চবৰে ভয় থাকে কি ৰেগিং হ'ব বা সেনেকুৱা টাইপৰ বাট একোৱেই নাই চব চিনিয়ৰ্ছবিলাক বহুত এনকাৰেজিং হয় বহুত লাইক ইভেন যেতিয়া ফাৰ্ষ্টতে আহিছিলোঁ মই বহুত ভয় খাইছিলোঁ বাট চিনিয়ৰ্ছবোৰে আহি কেনে মোক মানে মেথছ ডিপাৰ্টমেণ্ট বহুত বোলে ভয় লগা ডিপাৰ্টমেণ্ট হয় সেনেকৈ বাট সিহঁতে আহি ভালকৈ বুজাইছে পিছত কেনেকৈ হেণ্ডেল কৰিব লাগে চব আমাক হেল্প কৰিছে তো হোষ্টেলবোৰো ভাল ইয়াত কেম্পাছো ভাল আৰু মেথছ ডিপাৰ্টমেণ্টটো একাডেমিক্সৰ ক্ষেত্ৰত বহুতেই ভাল অ'কে চ' এতিয়া তুমি এণ্ট্ৰেঞ্চ প্ৰিপেয়াৰ কৰিছিলা কি ধৰণে কেনেকৈ টাইপৰ প্ৰিপেয়াৰ কৰিলা কাৰণ এতিয়া আমাৰ যদি চাওঁ বহুতে কনফিউজ হৈ থাকে তুমি চাগে সেই টাইমত কনফিউজ আছিলে এইটো বস্তু তোমাৰ এতিয়া বেকগ্ৰাউণ্ডটো যদি মই আহোঁ এতিয়া তোমাৰ কোনখন কলেজ আছিলে মই আছিলোঁ বীৰঝৰা মহাবিদ্যালয় বঙাইগাঁও হয় অ'কে চ' তুমি প্ৰিপেৰেশ্যন কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছিলা মই প্ৰিপেৰেশ্যন লাইক ফাৰ্ষ্টতে TUEৰ যোনটো প্ৰিপেৰেশ্যন আছিল সেইটো মই বেছি কৰিব নোৱাৰিলোঁ কাৰণ আমাৰ লাইক এক্সামছৰ মাজতে হৈ গৈছিল তো সেইটোৰ কাৰণে মই লাইক মেবি 1 উইক মান প্ৰিপেয়াৰ কৰিছিলোঁ তো সেইটোত এফৰ্টছ দিছিলোঁ বাট মেইন কৰি এফৰ্টছ মই CUET দিছোঁ আৰু গুৱাহাটী ইউনিভাৰ্চিটি আৰু কটন ইউনিভাৰ্চিটিত দিছিলোঁ বেছি দিছিলোঁ অ'কে তুমি এতিয়া এই গোটেইকেইখন যেনেকৈ তুমি ক'লা CUET দিলা বা গুৱাহাটী কটন দিলা তুমি গোটেইকেইটা বেলেগকৈ প্ৰিপেৰেশ্যন কৰিছিলা নে একেখিনিকে তুমি একেলগে প্ৰিপেয়াৰ কৰিছিলা এতিয়া মই CUETৰ কাৰণে অকণমান বেলেগকৈ প্ৰিপেয়াৰ কৰিছিলোঁ আৰু বাকী এই গুৱাহাটী ইউনিভাৰ্চিটি আৰু কটনৰ কাৰণে অলপ CUETতকৈ কম প্ৰেছাৰত মানে প্ৰিপেয়াৰ কৰিছিলোঁ অ'কে মানে এতিয়া তুমি যদি চাওঁ আমি কুৱেশ্যন পেপাৰবিলাক আমি এতিয়া অলপমান তুমি এনালাইজ কৰি পেলাই যদি কোৱা কেনেকুৱা টাইপত তুমি কুৱেশ্যন পেপাৰ পাইছিলা গুৱাহাটী কটন CUET তেজপুৰ এণ্ট্ৰেঞ্চ এক্সাম চবতকৈ ক'ব গ'লে চব কুৱেশ্যন পেপাৰ অলমষ্ট চব টপিকছে কভাৰ কৰে তো ইটছ লাইক এনেকুৱা নহয় যে বহুত ভাষ্ট ডিফাৰেঞ্চ আছে শ্লাইট লাইক মেবি 5 to 10% ডিফাৰেঞ্চ থাকিব পাৰে টাফনেছত বাট বাকী ইটছ লাইক অলমষ্ট মানে ডিফিকাল্টি লেভেলটো ছেমেই আছে তো এতিয়া তুমি যদি চোৱা গুৱাহাটী আৰু কটন বা ষ্টেট ইউনিভাৰ্চিটি হৈ গৈছে CUET আৰু TUটো চেণ্ট্ৰেল হৈ গৈছে তুমি কুৱেশ্যন পেপাৰকেইটা মানে তোমাৰ কুৱেশ্যনবিলাক মানে ডিগ্ৰী চিলেবাছৰ লগত কিমানখিনি তোমাৰ মিলাকৈ হৈছে কাৰণ এতিয়া বহুতে ডিগ্ৰী চিলেবাছটোহে পঢ়ে তো লাইক ডিগ্ৰীৰ লগত বহুতেই মিল আছে জাষ্ট অকল কটনৰ এটা বস্তু কি সিহঁতৰ ডিগ্ৰী চিলেবাছটো অকণমান বেলেগ সিহঁতৰ এই ফিজিক্সৰ যোনবিলাক এপ্লাইড টপিকছ আছে সেইবিলাক বেছি আছে মেথছত তো সিহঁতৰ অকণমান বেলেগ হয় কুৱেশ্যন পেটাৰ্ণ বাট বাকী গুৱাহাটী ইউনিভাৰ্চিটি আৰু CUET আৰু ইভেন TUE অলমষ্ট ছেইম আছে লাইক লিনিয়াৰ এলজেব্ৰা তাৰপিছত এনেকুৱা টপিকছবিলাক বহুত বেছি কভাৰ অ'কে চ' এতিয়া এজন ষ্টুডেণ্টে যদি এতিয়া চাই আছে ফেব্ৰুৱাৰী মাহত ভিডিঅ'টো চ' সেই ষ্টুডেণ্টজনে যদি মই এতিয়া ফাৰ্ষ্ট CUET দিম মাৰ্চত দেন ষ্টেটখিনি দিম চ' একেটা লাইনত প্ৰিপেয়াৰ কৰি গ'লে হ'ব আৰামছে হৈ যাব এইটো অ'কে চ' তাৰ কাৰণে কিতাপ এনেকুৱাকৈ কি ৰিফাৰ কৰিছিলা তুমি আৰু তুমি কি ছাজেষ্ট কৰিব বিচাৰা বৰ্তমান লাইক ক'ব গ'লেতো কিতাপ যোনবিলাক মই কৰিছিলোঁ কি ফাৰ্ষ্টতেতো চিলেবাছখন চাইছোঁ চিলেবাছখন চাই কেনে এই যোনবিলাক টপিক আছে এই টপিকটো উঠাইছোঁ তাৰপিছত আমাৰ ডিগ্ৰীৰ কিতাপবিলাকে চাইছোঁ মই এক্সট্ৰা বেলেগ একো কিতাপ চোৱা নাই যে প্ৰিপেৰেশ্যনৰ কাৰণে ডিগ্ৰীৰ কিতাপবিলাক ওলাইছোঁ সেইবিলাকেদি কনচেপ্টটো ক্লিয়াৰ কৰিছোঁ অ'কে আৰু তাৰপিছত মেইন বস্তু হৈছে কি ফৰ প্ৰিপেৰেশ্যন প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন প্ৰেক্টিছ কৰা বহুত ইম্পৰ্টেণ্ট হয় মই যিমান দেখিছোঁ লাইক প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ ছল্ভ কৰিলে
লাইক বহুতখিনি আইডিয়া পোৱা যায় কি কেনেকৈ এটেম্প কৰিব লাগে কুৱেশ্যনবিলাক তুমি এতিয়া বুকছ কি লৈছিলা মানে এই কম্পিটিটিভ এক্সামৰ কাৰণে কম্পিটিটিভ এক্সামৰ কাৰণে মই বুকছ প্ৰেফাৰ কৰা নাই মই অনলাইন কণ্টেণ্ট প্ৰেফাৰ কৰিছোঁ লাইক মই এই গজেন্দ্ৰ পুৰোহিত বুলি আছে আমাৰ মেথছত বহুত ভাল বুজায় সি তেওঁ আৰু লাইক তেওঁ এনেকুৱা আছিল কি লাইক ইভেন CUET এদিন আগত মই তেওঁৰ ভিডিঅ' চাই গৈছিলোঁ যে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ ভালকৈ এণ্ড তাত গৈ বহুত কমন পৰিছে এনেকুৱা হয় তো লাইক সেইখিনি ইম্পৰ্টেণ্ট মানে চ' এতিয়া যদি এটা বস্তু তোমাৰ কথা পৰা গম পাইছোঁ ষ্টুডেণ্ট এজনে যাতে লাষ্ট 5 ইয়াৰ CUET কুৱেশ্যন পেপাৰকেইটা উলিয়াই লয় বা কটনৰ ডিব্ৰুগড়ৰ যদি অলপ উলিয়াই লয় আৰু TU কুৱেশ্যন পেপাৰটো যিহেতু নাপায় চ' এইখিনি আৰু BHU তেনেকুৱা টাইপৰ বেলেগ বেলেগ যিমান ইউনিভাৰ্চিটি আছে সেইখিনি যদি মিক্স কৰি পঢ়ে বহুতখিনি হেল্প হ'ব ষ্টুডেণ্টজনৰ এতিয়া অ'কে তো এতিয়া তোমাৰ ইম্পৰ্টেণ্ট টপিক্সৰ ভিতৰত কি ক'ব বিচাৰা তুমি ইম্পৰ্টেণ্ট টপিক্সৰ ভিতৰত যাতে যিকেইটা টপিক মিছ কৰিব একেবাৰে নোৱাৰে মানে ষ্টুডেণ্ট এজনে তেনেকুৱা টপিকটো লাইক লিনিয়াৰ এলজেব্ৰা এই য'ত মানে ভেক্টৰ কেলকুলাছবিলাক আছে সেইবিলাক তাত মানে মাৰ্কছ স্ক'ৰ কৰিবলৈ ভাল তাৰপিছত আছে গ্ৰুপ আৰু ৰিং থিয়ৰীৰো বহুত কুৱেশ্যন আহে দেন ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ বহুত কুৱেশ্যন আহে কমপ্লেক্স এনালাইচিছ আছে সেইটো এটা ইম্পৰ্টেণ্ট টপিক হয় তাৰপিছত আৰু ক'ব গ'লে অলপমান প্ৰবেবিলিটি ষ্টেটিষ্টিক্স বেছি ৱেইটেজ নাথাকে বাট সেইটোও মানে স্ক'ৰ কৰিবলৈ ইজি হয় এনেকুৱা টাইপৰ টপিক আৰু কেলকুলাছ দেন ৰিয়েল এনালাইচিছ সেইটোৰো কুৱেশ্যন আহে এইবিলাক যদি ভালকৈ পঢ়ি লয় দেন মষ্ট অফ দ্য মানে মাৰ্কছ স্ক'ৰ কৰিব পাৰি আৰু লাইক ইটছ এনাফ টু এণ্টাৰ এনি অ'কে ঠিক আছে চ' তুমি এতিয়া সেইখিনি ইম্পৰ্টেণ্ট টপিকছখিনি ক'লা আৰু এতিয়া বহুতে বুকছ মোক সুধি থাকে তুমি কিবা বেলেগ ছাজেষ্ট কৰিব বিচাৰা নাই বুকছ যে এইখিনি এক্সামৰ কাৰণে বুক চালে অলপ সুবিধা হয় কাৰণ মানে চবেই মানে ৰোড মেপ এটা লাগে মানে এতিয়া বুকছত এটা মানে আইডিয়া এটা পোৱা যায় চবৰে পইণ্ট অফ ভিউটো এইটো থাকে হয় বুকছৰ ক্ষেত্ৰত লাইক মই যদি কওঁ লাইক পাৰ্টিকুলাৰ টপিক বা সেনেকুৱা বা MCQ বুকছ হ'লেও হ'ব এনেকুৱা টাইপ য়েছ MCQ বুকছ সেইবিলাক টাইপ বুকছ লাইক যিকোনো ভাল অথাৰ ইভেন লাইক গজেন্দ্ৰ পুৰোহিত তেওঁৰো লাইক CUET বহুত বুকছ আছে ইভেন সেইবিলাকো প্ৰেফাৰ কৰিব পাৰে এনেকুৱা গজেন্দ্ৰ পুৰোহিতৰ লাইক তেওঁৰ যদি চেনেলত গৈ যিকোনো ৱেবছাইটত চায় সিহঁতে মানে তেওঁ বহুতকেইখন বুকছ প্ৰভাইড কৰিছে MCQ ৰিলেটেড প্লাছ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন ৰিলেটেড আই গেছ তেওঁৰ বুক বহুত ভাল হ'ব বুকৰ লিংকটো ডেছক্ৰিপশ্যনত মই দি দিম তাৰ পৰা তোমালোকে ডাউনলোড বা চাব পাৰে যেনেকৈ বাই কৰিব বিচৰা আৰু যেনেকৈ তুমি ক'লে গজেন্দ্ৰ পুৰোহিত ছাৰৰ মানে ইউটিউব চেনেলটো চ' সেইখিনিও ডেছক্ৰিপশ্যনত থাকিব চ' সেইখিনিও তোমালোকে ছাজেষ্ট মানে সেইখিনি চাব পাৰিবা ঠিক আছে চ' তোমাৰ আৰু ইম্পৰ্টেণ্ট তুমি কিবা এড কৰিব বিচাৰা ইম্পৰ্টেণ্ট লাইক টাইম মেনেজমেণ্ট এক্সামৰ ডিউৰিং মানে কেনেকৈ এটেম্প কৰিব লাগে এক্সামটো তোমাৰ এতিয়া সেইটো লাইক সেইটোৰ কাৰণে ভালকৈ এবাৰ কুৱেশ্যন পেপাৰটো চালে তেতিয়া গম পোৱা মানে CUET যদি কুৱেশ্যন পেপাৰখন চাই তাত ছেকশ্যনছবোৰ থাকে তো সেইবিলাক চালে গম পোৱা যায় কি কোনটো মানে পাৰ্ট এটেম্প কৰাতে বেছি টাইম দিব লাগে আৰু কোনটোত বেছি টাইম দি লাভ নাই সেইটো কাৰণ লাইক আমিতো 100 বা 200ৰ ভিতৰত চব মাৰ্কছ স্ক'ৰ কৰিব নোৱাৰোঁ তো আমি চাব লাগিব কি আমাৰ ষ্ট্ৰং পাৰ্টটো কোনটো সেই হিচাপতে আমি কুৱেশ্যন পেপাৰখনকো সেনেকৈ মানে টেকেল কৰিব লাগে মানে ষ্ট্ৰং পাৰ্টটো যাতে এটাও কুৱেশ্যন মিছ নহয় সেইটো এটা মানে ষ্টুডেণ্টে চাব লাগিব হয় কাৰণ কেতিয়াবা যদি নেগেটিভ মাৰ্কিং থাকে তো সেইটোৰ প্ৰব্লেম হৈ যায় কি আনচিয়ৰ কুৱেশ্যনবিলাক এটেম্প কৰি যোনবিলাক মানে মাৰ্কছ স্ক'ৰ কৰোঁ তাৰ পৰাও নেগেটিভ মাৰ্কিঙত মাৰ্কছ ঠিক আছে ত' সকলোৱে এইখিনি বস্তু আইডিয়া হ'ল এতিয়া মেথছত কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে তোমালোকৰ টাইম যিহেতু আছে ভালকৈ এতিয়া প্ৰিপেয়াৰ কৰা তো গুৱাহাটী ডিব্ৰুগড় কটন যিমান যি তোমালোকৰ ইউনিভাৰ্চিটি আছে ইটছ এণ্ড এভৰিথিং ভালকৈ তোমালোকে প্ৰিপেয়াৰ কৰা এতিয়াৰ পৰা নিজে যিখন তোমালোকে টাৰ্গেট আছে সেইখনৰ কাৰণে বেছিকৈ ফ'কাছ কৰা যাতে গোটেইখিনি একেলগে ধৰিব যাওঁতে লাষ্টত গৈ একোৱে নহ'বগৈ তোমালোকৰ চ' সেইকাৰণে নিজৰ যিটো ফ'কাছ বা নিজৰ যিটো ষ্ট্ৰং পইণ্ট সেইটো ভালকৈ বিল্ড কৰা ঠিক আছে এণ্ড থেংক ইউ বহুত ভাল লাগিলে তোমাৰ লগত যাতে ষ্টুডেণ্টখিনি বহুতখিনি আইডিয়া পালে আজি এণ্ড নেক্সট তোমালোকে আৰু ভিডিঅ' আহিব বাকী আছে মোৰ চেনেলত আৰু তোমালোকৰ মেথছৰ আমি ফ্ৰী গাইডেঞ্চ ছেশ্যন এইবাৰ প্ৰভাইড কৰিব চেষ্টা কৰিম লাষ্ট ইয়েৰ আমি মেথছৰ ফ্ৰী গাইডেঞ্চ ছেশ্যন কৰিব নোৱাৰিলোঁ চ' এইবছৰ আমি 100% মেথছৰ ফ্ৰী গাইডেঞ্চ ছেশ্যন আমি কণ্ডাক্ট কৰিব গৈ আছোঁ এণ্ড তোমালোকে ভালকৈ এতিয়াৰ পৰা লাগা ফেব্ৰুৱাৰী মাহ এপ্ৰিল মে' জুন বহুত দিন আছে তোমালোকৰ জুলাই মাহৰ ষ্টেট ইউনিভাৰ্চিটিখিনি হ'ব আৰু বাকী TUEE কথা যদি কওঁ তো এতিয়ালৈ মানে ইমান এটা চাৰ্টেইন হোৱা নাই কি হ'ব চ' সেই বিষয়ে তোমালোকক জনাম আগন্তুক দিনলৈ আই হোপ CUET তোমালোকে চাগে দিছা বা দিবা তোমালোকে এতিয়া মাৰ্চ মাহত CUET হ'ব গৈ আছে বাকী তোমালোকৰ ষ্টেট ইউনিভাৰ্চিটিখিনি আমাৰ জুলাই মাহত হ'ব এতিয়া এণ্ড আই হোপ ভালকৈ তোমালোকে প্ৰিপেয়াৰ কৰি ছিটটো যাতে লোৱা তো ওৱান্স এগেইন সত্যব্ৰত থেংক ইউ এণ্ড সকলোকে ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে এণ্ড নেক্সট ভিডিঅ'ত সকলোকে লগ পাম থেংক ইউ